ডিজিটেল আসাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপুনি যদি এজন PM কিষাণ সন্মান নিধি আঁচনিখনৰ বেনিফিচিয়াৰী হয় তেনেহ'লে আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। PM কিষাণ সন্মান নিধি আঁচনিখনৰ আহিবলগীয়া যি 16 নম্বৰ কিস্তি আৰু এই যিটো 15 নম্বৰ কিস্তি পইচা সোমালে ইয়াক লৈ কেইটামান গুৰুত্বপূৰ্ণ আপডেট আহিছে, যিকেইটা আপডেটৰ বিষয়ে আজি আমি ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে আপুনি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। যদি এতিয়ালৈকে ভিডিঅ'টোত লাইক এটা কৰা নাই, লাইক এটাও কৰি দিয়ক। চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাবৰ কাৰণে। PM কিষাণ সন্মান নিধি আঁচনিখনৰ যিটো 15 নম্বৰ কিস্তিৰ পইচা, এই পইচাটো 15 নৱেম্বৰ তাৰিখে মুকলি কৰি দিয়া হ'ল। গতিকে প্ৰায় সকলো লোকে এই পইচাটো নিজৰ একাউণ্টত পাই গ'ল, কিন্তু ইয়াৰ মাজতো 2-এজন ব্যক্তি এতিয়াও আছে যি এতিয়ালৈকে PM কিষাণৰ পইচাটো পোৱা নাই। গতিকে আপুনি যদি PM কিষাণৰ পইচা পোৱা নাই তেনেহ'লে চিম্পলি আপুনি ন' ইউৰ ষ্টেটাছত যাব। যোৱাৰ পাছত আপুনি ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি কেপচা কোডটো ফিল কৰি গেট OTP অপশ্যনত ক্লিক কৰিলে আপোনাৰ সম্পূৰ্ণ যিটো ষ্টেটাছ আছে ষ্টেটাছটো ওলাই যাব। তাত আপুনি চেক কৰি চাব যে আপোনাৰ যিটো KYC, লেণ্ড ৰেজিষ্ট্ৰেশ্যন আৰু আধাৰ আৰু বেংক একাউণ্ট এইকেইটা লিংক হৈ আছে নে নাই। যদি তাৰ ভিতৰত যিকোনো কিবা প্ৰব্লেম আপোনাৰ খেলিমেলি হৈ থাকে, যিকোনো যদি বস্তু আপোনাৰ খেলিমেলি হৈ থাকে, তেনেকুৱা ক্ষেত্ৰত আপুনি পইচাটো লাভ নকৰিব। আৰু আপোনাৰ পে'মেণ্ট যদি বন্ধ কৰি দিলে তেনেহ'লে কিয় বন্ধ কৰিলে তাত আপোনাৰ সম্পূৰ্ণ ষ্টেটাছটো দেখুৱাই থাকিব নহয়। আৰু লগতে যিসকল লোকে মোক সুধি থাকে যে আমাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আমি কেনেকৈ বিচাৰিম, তাৰ কাৰণে আপুনি ন' ইউৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ অপশ্যনত গৈ আপুনি আপোনাৰ মোবাইল নম্বৰটো বা যিটো আধাৰ কাৰ্ডৰ নম্বৰ আপুনি দিছে আধাৰ কাৰ্ডৰ নম্বৰ দি কেপচা কোড ফিল কৰি মোবাইললৈ এটা OTP যাব, তাৰপৰা আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লাভ কৰিব পাৰিব। এনেদৰে আপোনালোকে চেক কৰি চাব পাৰিব যে আপোনাৰ PM কিষাণৰ পইচাটো কিয় সোমোৱা নাই। বহুতো লোকৰ এনেকুৱাও হয় যে তেওঁলোকৰ ইয়াত যিটো ষ্টেটাছ আছে ষ্টেটাছটো দেখুৱাই থাকে যে পইচাটো সোমোৱা নাই বা বন্ধ হৈ গ'ল, কিন্তু তেওঁলোকৰ যিটো পইচা আছে একাউণ্টত সোমাই যায়। গতিকে আপোনালোকে প্ৰথমে এবাৰ আপোনাৰ বেংক একাউণ্টটো চেক কৰি চাব যে তাত পইচা সোমাইছে নি। যদি নাই সোমোৱা তেনেহ'লে ইয়াত ন' ইউৰ ষ্টেটাছত আহি চেক কৰিব যে আপোনাৰ প্ৰব্লেমটো ক'ত হৈ আছে। এতিয়া চাওক, PM কিষাণ সন্মান নিধি আঁচনিখনৰ যিটো আহিবলগীয়া 16 নম্বৰ কিস্তি, 16 নম্বৰ কিস্তিৰ আগতে আপোনালোকে যদি PM কিষাণৰ নতুনকৈ এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লাই কৰিব পাৰে। তাৰ কাৰণে আপোনালোকে ওচৰৰ CSC চেণ্টাৰ ভিজিট কৰিব। CSC চেণ্টাৰত গৈ আপোনালোকে PM কিষাণ সন্মান নিধি আঁচনিখনৰ কাৰণে আবেদন কৰিব পাৰিব। যদি তেওঁলোকে কয় যে এতিয়া আমাৰ ইয়াত বন্ধ কৰি থৈছে তেনেকুৱা ক্ষেত্ৰত বেলেগ কথা, কিন্তু যদি কামটো হৈ আছে তেনেহ'লে আপোনালোকে ওচৰৰ CSC চেণ্টাৰত গৈ যি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সেই ডকুমেণ্টছখিনি দি আপোনালোকে অনলাইনত PM কিষাণৰ কাৰণে আবেদন কৰি আপোনালোকে যিটো 2000 টকাকৈ চৰকাৰৰ ফালৰ পৰা দি থকা হৈছে এই পইচাটো আপুনি লাভ কৰিব পাৰিব। এতিয়া চৰকাৰে এই PM কিষাণৰ নতুন আবেদন কৰিবৰ কাৰণে সকলোকে কৈছে, আৰু মই মাজতে আপোনালোকৰ কাৰণে এটা ভিডিঅ' আনিছিলোঁ যিটোত কৈছিলোঁ যে চৰকাৰে আহিবলগীয়া সময়ত PM কিষাণৰ যিটো পইচা আছে এই পইচাটো তেওঁলোকে 3000 টকাও কৰিবগৈ পাৰে, কাৰণ ইলেকশ্যন আহি আছে এতিয়া। গতিকে ইলেকশ্যনৰ আগে ভাগে তেওঁলোকে কিবা কিবি এটা বঢ়াবও পাৰে, যিহেতু মাজতে ৰিচেণ্টলি নিউজতো আহিছিলে, কিন্তু এইটো অফিচিয়েল নিউজ নহয়। মাজতে নিউজত ওলাইছিলে যে আপোনাৰ যিসমূহ পৰ্টেল থাকে, নেশ্যনেল মিডিয়া থাকে, তাত ওলাইছিলে যে PM কিষাণৰ যিটো পইচা আছে এই পইচাটো আপোনালোকৰ আহিবলগীয়া সময়ত বঢ়াই দিব পাৰে। সেইকাৰণে আপোনালোকে যদি কোনোবা যোগ্য হিতাধিকাৰী আছে, খেতি বাতি আছে, এতিয়ালৈকে কিন্তু PM কিষাণৰ কাৰণে আবেদন কৰা নাই, তেনেহ'লে এবাৰ আপোনালোকে PM কিষাণৰ কাৰণে নিশ্চয় আবেদন কৰিব পাৰে। এতিয়া চাওক, আপোনালোকক লগতে চৰকাৰে আৰু এটা কথা কৈ দিছে যে আপোনালোক যিসকল লোক PM কিষাণ সন্মান নিধি আঁচনিখনৰ যোগ্য নহয়, মানে আপোনালোক ধৰি লওক পইচাটো পাই আছে কিন্তু আপোনাৰ কোনো খেতি বাতি নাই বা আপুনি আঁচনিখনৰ কাৰণে যোগ্য নহয়, তেনেকুৱা ক্ষেত্ৰত চৰকাৰে কৈছে যে আপুনি ভলণ্টাৰী চাৰেণ্ডাৰ অফ PM কিষাণ বেনিফিটছ, ইয়াত গৈ আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি আপোনালোকে OTPটো লৈ আপোনালোকে ইয়াত চাৰেণ্ডাৰ কৰিব পাৰে। ইয়াক লৈ আপোনাৰ কোনো প্ৰব্লেম নহয়। ইয়াত লিখা আছে আফটাৰ চাৰেণ্ডাৰিং ফ্ৰম PM কিষাণ স্কিম ইউ উইল নট বি এবল টু ৰিচিভ এনি ফাৰ্ডাৰ PM কিষাণ বেনিফিট, ইউ উইল অলছ' নট এবল টু ৰেজিষ্টাৰ এগেইন ফৰ PM কিষাণ স্কিম। আপোনালোকে ইয়াত যেতিয়া ভলণ্টিয়াৰী আপোনালোকে যেতিয়া ইয়াৰ পৰা চাৰেণ্ডাৰ কৰি দিব তেনেকুৱা ক্ষেত্ৰত আপোনালোকে আহিবলগীয়া সময়ত আৰু PM কিষাণৰ পইচা নাপায়। কিন্তু ইয়াত ক'তো লিখা নাই যে আপুনি পইচাটো ঘূৰাই দিব লাগিব বুলি। মাজতে কিন্তু কৈছিলে যে আপোনালোকে পইচাটো ঘূৰাই দিব লাগিব বুলি, কিন্তু ৰিচেণ্টলি নিউজতো ওলাইছিলে যে আপোনালোকৰ পইচাটো ঘূৰাই দিয়াৰ প্ৰয়োজন নাই, কিন্তু আপোনালোকে ইয়াত যদি চাৰেণ্ডাৰ কৰি দিয়ে আহিবলগীয়া সময়ত আৰু কোনো ধৰণৰ আপুনি কিস্তি লাভ নকৰে। কিন্তু চাওক, চৰকাৰে মাজে মাজে এনেকুৱা ধৰণৰ তেওঁলোকে আপডেটসমূহ আনি থাকে আৰু মাজে মাজে তেওঁলোকে ছাৰ্ভেও কৰি থাকে। যদি আপোনাক কেনেবাকৈ ধৰা পেলাই যে আপুনি PM কিষাণৰ আঁচনি যোগ্য নহয়, পইচা লাভ কৰি আছে, তেনেকুৱা ক্ষেত্ৰত কিন্তু আপোনাৰ প্ৰব্লেমো হ'ব পাৰে। আৰু সম্পূৰ্ণ যিখিনি নিয়ম আছে এই নিয়মখিনি তেওঁলোকে দি দিছে যে আপোনালোকে এই পইচাটো যদি আপুনি লাভ কৰি আছে প্ৰব্লেম কিবা হ'ব নেকি, কি আছে, সকলোবিলাক বস্তু ইয়াত দি থোৱা আছে। গতিকে আপোনালোক যদি অযোগ্য হিতাধিকাৰী হয় তেনেহ'লে আপোনালোকে ইয়াত ভলণ্টাৰী চাৰেণ্ডাৰটো লৈ PM কিষাণ আঁচনিখনৰ পৰা ওলাই দিব পাৰে। আৰু যিটো 16 নম্বৰ কিস্তিৰ পইচা আছে এই পইচাটো আপোনালোকে কেতিয়া লাভ কৰিব মই সেইটো আপোনাক কৈ দিছোঁ। 16 নম্বৰ কিস্তিৰ যিটো পইচা এই পইচাটো আপোনালোকে জানুৱাৰী মাহৰ লাষ্টত নহবা জানুৱাৰী মাহৰ প্ৰথম ভাগত পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ ইলেকশ্যন আহি আছে আৰু ইলেকশ্যনৰ আগে আগে চৰকাৰে এই যিটো 16 নম্বৰ কিস্তিৰ পইচা এই পইচাটো তেওঁলোকে নিশ্চয় দিবলৈ বিচাৰিব। জানুৱাৰী প্ৰথম ভাগত নাপালেও আপোনালোকে নিশ্চয় জানুৱাৰী মাহৰ শেষৰ ভাগত নহবা ফেব্ৰুৱাৰী মাহৰ প্ৰথম ভাগতে আপোনালোকৰ যিটো পইচা এই পইচাটো সোমোৱাৰ সম্পূৰ্ণ
চান্স আছে গতিকে যিসকল লোকে এতিয়ালৈকে আবেদন কৰা নাই আবেদন কৰি লওক আৰু যিসকল লোকে 15 নম্বৰ কিস্তিৰ পইচা নোপোৱা কাৰণটো KYC নকৰা বা অন্য কিবা প্ৰব্লেম হৈ আছে তেনেকুৱা ক্ষেত্ৰত আপুনি যদি সমূহ শুদ্ধ কৰি লয় তেনেহ'লে 16 নম্বৰ কিস্তিৰ যিটো পইচা এই পইচাটো আপোনালোকৰ যেতিয়া সোমাব তেতিয়া লগতে আপোনালোকৰ 15 নম্বৰ কিস্তিৰ পইচাটো সোমাই যাব নহবা এতিয়াও আপোনাৰ টাইম আছে আপুনি যদি এতিয়াও ঠিক কৰি লয় তেনেকুৱা ক্ষেত্ৰত এতিয়াও আপোনালোকে ধৰি লওক আৰু 15 দিনমান টাইম থাকিব কাৰণ PM কিষাণৰ পইচা আপোনাৰ এমাহমানলৈকে সোমায়ে থাকে গতিকে তেনেকুৱা ক্ষেত্ৰত যদি আপুনি এতিয়াও শুদ্ধ কৰি লয় তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পইচাটো আপুনি আকৌ পোৱাৰো চান্স এটা থাকে গতিকে এইটো আছিলে যে আপোনাৰ দিবলগীয়া ইনফৰমেশ্যন আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু এইকেইটাই আছিলে আপডেট আজি আপোনালোক দিবলগীয়া যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে লগতে আপোনাৰ বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড এই দুটাৰ লগত যদি আপোনালোকে যিটো স্কিম চলি আছে এই দুটাৰ লগত জড়িত এতিয়া এই স্কিমটোৰ বিষয়ে যদি নাজানে তেনেহ'লে এই ভিডিঅ'টো নিশ্চয় চাওক যিটো স্ক্ৰীনত ওলাই আছে আৰু নিজৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট দুইটা সুৰক্ষিত কৰি লওক লগ পাম অন্য ভিডিঅ'ত আজিলৈ ধন্যবাদ